মানে মই ভাবোঁ যে অসমত আঞ্চলিক দলবিলাক লগ হৈ এটা আঞ্চলিক দল হ'ব লাগে এইটো আমাৰ ৰাইজৰ দলৰ একদম স্থায়ী প্ৰস্তাৱ আমি জন্মৰ দিনটোৰ পৰা কৈ আহিছোঁ মাজতো কৈছোঁ এতিয়াও কৈ আছো আৰু ভৱিষ্যতেও কৈ থাকিম যে অসমত বহুত কেইটা আঞ্চলিক দল কৰিবৰ কাৰণে পৰিৱেশ নাই আঞ্চলিক দল কেতিয়া গঢ়ি উঠে আঞ্চলিক দল গঢ়ি উঠে যেতিয়া জাতিটোৰ যিটো জাতীয় বুজোৱা বিলাক গঢ়ি উঠে আৰু তাৰ পাছতীয়াকৈ যেতিয়া আপোনাৰ পুঁজিৰ বিকাশ ঘটে জাতিয়ে নিজে পুঁজি তৈয়াৰ কৰি লব পাৰে তেতিয়া হলে কি হয় এটা সুস্থ জাতীয়তাবাদ এটা গঢ়ি উঠে কিন্তু আজিৰ দিনটোত আমাৰ অসমীয়া মানুহৰ নিজে জানে যে আমাৰ জাতীয় পুঁজি গঢ়িয়ে উঠা নাই আমি প্ৰডাকশ্যন কৰিব পৰা ক্ষমতা এতিয়ালৈকে আমাৰ গঢ়ি উঠা নাই ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নাই আমাৰ নিজাববীয়া বাহিৰৰ পৰা অহা দুই চাৰিটা ইণ্ডাষ্ট্ৰীৰ বাহিৰে আমাৰ নিজাববীয়া কোনো ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নাই গতিকে যিহেতু আমাৰ পুঁজিৰ বিকাশ হোৱা নাই গতিকে ইয়াতে আমাৰ নিজৰ জাতীয়তাবাদৰো বিকাশটো যথেষ্ট পৰিমাণে কম সেইকাৰণে যিটো ঠাইত অতি কম সংখ্যক এনেকুৱা মধ্য শ্ৰেণীৰ লোক আছে যিটো ঠাইত ইমান কম সংখ্যক এনেকুৱা পুঁজিপতিৰ শ্ৰেণী ধনী লোক আছে সেইটো ঠাইত এনেকুৱা এটা দহটা পোন্ধৰটা পাঁচটা ছটা এনেকুৱা বহুতকেইটা আঞ্চলিক দল কেতিয়াও নীতিকে যদি সঁচাকৈ আঞ্চলিকতাবাদক শক্তিশালী কৰিব লাগে তেতিয়াহ'লে সমভাৱাপন্ন সকলোবিলাক আঞ্চলিক দল ঐক্যবদ্ধ হ'ব লাগে আজি কোনোবাই নিজৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে ব্যক্তিগত মই মতালিৰ কাৰণে ব্যক্তিগত সপোনক পূৰা পূৰণ কৰিব নোৱাৰিম বুলি ভাবি লৈ আচলতে আঞ্চলিকতাবাদী শক্তিবিলাক এক লগ নহ'ব পাৰে সেইটো খত খটাং কিন্তু মই ভাবোঁ যে যদি সেই অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেতিয়াহ'লে আঞ্চলিক শক্তিবিলাক এক লগ হ'ব লাগিব সেইকাৰণে মই কোনে কি কৈছে মই সঁচাকৈ নাজানো কোনে কি কৈছে কি কথা কৈছে কিন্তু ৰাইজৰ দলে বিচাৰে যে আঞ্চলিকতাবাদী দলবিলাক এক লগ হ'ব লাগে ইউনিফিকেশ্যন হ'ব লাগে গোটেইবিলাক লগ লাগে এটা আঞ্চলিক দল হ'ব লাগে আৰু এটা আঞ্চলিক দল হোৱাৰ পাছত বাকী জনগোষ্ঠীয় যিবিলাক সংগঠন আছে দল আছে সেই জনগোষ্ঠীয় সংগঠন বিলাকক একেখন এটা আম্বেলাৰ ভিতৰলৈ এটা ইউনাইটেড ফ্ৰণ্টৰ ভিতৰলৈ আনিব লাগে দুটা কনচেপ্ট এটা হল অসমৰ জাতীয় যিমান বিলাক মানে আঞ্চলিক দল আছে এই আটাইবিলাক আঞ্চলিক দল ঐক্যবদ্ধ হ'ব লাগে বিশেষকৈ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল আৰু আমাৰ অজিত ভূঞা ডাঙৰীয়াৰো এটা দল আছে সেই সেই দলকে ধৰি যিকেইটা দল আছে এক লগ হৈ এটা দল হ'ব লাগে এইটো হ'ল ফাৰ্ষ্ট কনচেপ্ট আমাৰ দ্বিতীয় কথাটো হ'ল এই দলকেইটা এক লগ হৈ শক্তিশালী হৈ বাকী জনগোষ্ঠীবিলাকৰ যিবিলাক আঞ্চলিক দল আছে সেইবিলাককো এখন প্লেটফৰ্মৰ ভিতৰলৈ আনিব লাগে এইটো মই ভাবো যে অসমীয়া জাতিৰ স্বাৰ্থত আটাইতকৈ গুৰুত্বপূৰ্ণ আমি যিদিনা ৰাইজৰ দল জন্ম হৈছিলো সেইদিনা এই কথা কৈছিলো তাৰ পাছতো কৈ আছো বিধানসভাৰ ইলেকশ্যনৰ সময়তো কৈছোঁ লোকসভাৰ ইলেকশ্যনৰ সময়টো কৈছোঁ আৰু লোকসভাৰ ইলেকশ্যনৰ পাছতো আমি কৈ আছোঁ আৰু আমি নিৰন্তৰ চেষ্টা কৰি আছোঁ যে আটাইকেইটা আঞ্চলিক শক্তি ঐক্যবদ্ধ হৈ এটা শক্তিশালী আঞ্চলিক দল গঠন কৰা হওক কিন্তু যদি কোনোবাই নিজৰ অহংভাৱৰ কাৰণে কোনোবাই নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ নহ'ব বুলি ভাবি কোনোবাই নিজৰ ব্যক্তিগত সপোন পূৰণ নহ'ব বুলি ভাবি যদি কোনোবা শক্তিয়ে কোনোবা শক্তিয়ে মই নাজানো কোনোবা শক্তিয়ে যদি ইয়াক ঐক্যবদ্ধ হ'বলৈ নিদিয়ে তেতিয়াহ'লে এইটো জাতীয় দুৰ্ভাগ্য বুলি মই গণ্য কৰিম